হেল্ল' গাইজ জনাই আছোঁ এটা খুব গুৰুত্বপূৰ্ণ খবৰ যে এতিয়াৰ পৰা এল পি ইউ পি হাইস্কুল হায়াৰ ছেকেণ্ডেৰী স্কুল সকলোতেই পষ্টৰ সংখ্যা বাঢ়িব অৰ্থাৎ শিক্ষক পদৰ সংখ্যা বা কৰ্মচাৰীৰ সংখ্যা যি আছিলে তাতে পদৰ সংখ্যাটো বাঢ়িব কেনেকৈ বাঢ়িব যে যিবিলাক বিদ্যালয় দুহেজাৰ তেৰ চনত প্ৰভিন্সিয়েলাইজড কৰা হৈছিলে সেইবিলাক বিদ্যালয়ৰ সেই শিক্ষকৰ পদেই হওক বা কৰ্মচাৰীৰ পদেই হওক সেইকেইটা ৰিটেনশ্যন কৰা নাছিল কিন্তু এতিয়া কেবিনেটে এটা সিদ্ধান্ত লৈছে যে এই পদসমূহ ৰিটেনশ্যন কৰা হ'ব আৰু এইটো অতি সোনকালে কৰা হ'ব আৰু ৰিটেনশ্যন কৰাৰ পিছত কি হ'ব সেই খালী পদসমূহ যদি সেই পদত যিসকল শিক্ষক আছে বা কৰ্মচাৰী আছে সেইসকল যেতিয়া ৰিটায়াৰমেণ্ট ল'ব তেতিয়া সেইকেইটা পদত আকৌ নতুনকৈ শিক্ষক বা কৰ্মচাৰী নিযুক্তি দিব পৰা যাব ত' সেই সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ ন'টিফিকেশ্যন ওলাইছে অসমৰ ৰাজ্যপাল মহোদয়ৰ পৰা তাতে কি লিখা আছে আপোনালোকে সবিশেষ চাব পাৰিব তো আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব তেতিয়া কথাটো ভালকৈ গম পাব ত' বলক ভিডিঅ'টো আৰম্ভ কৰিব পাৰিছে গভাৰমেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন দিছপুৰ গুৱাহাটী জিৰ' ছিক্স নটিফিকেশ্যন ৱৰ্ডাৰ বাই দ্য গভৰ্ণৰ অফ আছাম তো এই ন'টিফিকেশ্যনটো অসমৰ ৰাজ্যপাল মহোদয়ৰ আদেশক্ৰমে দিয়া হৈছে ডেইটেডটো চাব পাৰিছে টেনথ জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দহ জুন তাৰিখে ন'টিফিকেশ্যনটো ওলাইছিলে তো ইয়াতে কি লিখা আছে চাওক As there is a considerable number of essential posts of teaching and non teaching staff of the bencher schools which were provincialized in the year 2013 under the Assam Bencher Educational Institutions Provin Provincialization of Services Act 2011, and there is a need for retention of all such posts provincialized in 2013 as the posts left backend due to retirement, etc. যে দুহেজাৰ এঘাৰ চনৰ এই এক্ট মতে আছাম বেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউচনছ প্ৰভিনচিয়েলাইজেচন অফ ছাৰ্ভিচেছ এক্ট মতে দুহেজাৰ তেৰ চনত যিবিলাক বিদ্যালয় প্ৰাদেশিকীকৰণ কৰা হৈছিলে সেইবিলাকৰ যিখিনি প'ষ্ট আছে সেইখিনি মানে ৰিটেনশ্যন কৰাৰ খুবেই প্ৰয়োজন আছিল কাৰণ ৰিটায়াৰ হোৱাৰ পিছত শিক্ষক বা কৰ্মচাৰী এজন সেই প'ষ্টবিলাকত নতুনকৈ আকৌ শিক্ষক বা কৰ্মচাৰী এজন নিযুক্ত কৰিব পৰা নাযাব অব দ্য ইনকমেণ্টছ হেভ নট চীজ টু একজিষ্ট নট দ্য প'ৰ্চ লেফ্ট বেকেণ্ট হেভ বিন ফিল্ড আপ থ্ৰো এডভাৰটাইজমেণ্ট এটচেট্ৰা ডিউ টু নন এভেইলেবিলিটি অফ ৰিটেনশ্যন অফ দ্য প'ৰ্চ এইটোৱে কৈছে যে ৰিটেনশ্যন নথকাৰ কাৰণে সেইবিলাক প'ষ্ট এডভাৰ্টাইজমেণ্টটো দিব পৰা নাযাব আৰু নতুন প্ৰাৰ্থী এজনক নিযুক্ত কৰিব পৰাও নাযায় হেণ্ডছ ফৰ ৰিডিউচিং দ্য শ্বৰ্টেজ অফ ষ্টাফ ইন দ্য প্ৰভিনচিয়েলাইজ দ্য স্কুলছ ৰিটেনশ্যন অফ প'ৰ্টছ ক্ৰিয়েটেড ইন টু থাউজেণ্ড থাৰ্টিন আণ্ডাৰ দ্য আছাম বেঞ্চৰ এডুকেচনেল ইনষ্টিটিউচনছ প্ৰভিনচিয়েলাইজেচন অফ ছাৰ্ভিচেছ এক্ট টু থাউজেণ্ড ইলেভেন নাও হেজ বিকাম এচেঞ্চিয়েল ফৰ প্ৰপাৰ ফাংচনিং অফ দ্য স্কুলছ গতিকে দুহেজাৰ তেৰ চনত যিবিলাক বিদ্যালয় প্ৰাদেশিকীকৰণ কৰা হৈছিলে এঘাৰ চনৰ এই আইন মতে সেইবিলাকত এই ৰিটেনশ্যন নাম্বাৰ দিয়াটো অৰ্থাৎ ৰিটেনশ্যন কৰাটো প'ষ্টবিলাক খুবেই জৰুৰী আছিল যাতে সেই বিদ্যালয়বোৰ খুব ভালকৈ প্ৰয়োজনীয় শিক্ষক লাভ কৰে আৰু ভালকৈ যাতে কাৰ্যক্ষম হৈ থাকিব পাৰে তাৰ কাৰণে সেই প'ষ্টবিলাক ৰিটেনশ্যন কৰা খুবেই প্ৰয়োজনীয় আছিল আৰু সেইবাবেই ইন বি অফ দা এব' পাৰ্চেণ্ট অফ দ্য হনাৰেবল কেবিনেট এপ্ৰুভেল ডেটেট টেন থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পেজ অন দ্য ৰিপৰ্ট অফ দা ইণ্টাৰনেল কমিটি অফ এডুকেশ্যনেল ডিপাৰ্টমেণ্ট এন অ' চি ফ্ৰম দ্য ডিপাৰ্টমেণ্ট অফ ফাইনেন্স দ্য গভৰ্ণৰ অফ আছামিজ ইন ডিপাৰ্টমেণ্ট অফ স্কুল ইডুকেশ্যন ইজ প্লেজ টু একৰ পাৰ্মানেণ্ট ৰিটেনশ্যন টু দ্য ফলিং নাম্বাৰ অফ প'ষ্ট আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ স্কুল ইডুকেশ্যন এগেঞ্স দ্য টোটাল স্যাংশন পোস্ট অব টিচিং টাফ এন্ড টিচিং টাফ প্রভিনসিয়ালাইজড উইথ ইফেক্ট ফ্রম ওয়ান টু এই উপর সকলবিলা কথা চায় যে সকল শিক্ষক বা কর্মচারী রিটায়ার হওয়ার পিছন যাতে পোস্টবাস খালি না থাকে সেইভাবে সন্মানীয় যে আছে তোলকে কি করেছে দশ তিনি দু হাজার চব্বিশ তারিখে এটা ইন্টারনেল কমিটি আছে ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা এন অ' চি লৈছে আৰু ৰাজ্যপাল মহোদয়ৰ পৰা অনুমতি লৈ পেলাই এই সকলোবিলাক প'ষ্ট ৰিটেনশ্যন কৰাৰ কাৰণে মানে যুঁজা চলাইছে যিবিলাক প'ষ্ট এক এক দুহেজাৰ তেৰ তাৰিখে প্ৰভিন্সিয়েলাইজড হৈছিলে ত' এইটো চাব পাৰে কোনবিলাক পোষ্ট ৰিটেনশ্যন কৰা হ'ব কিমান সংখ্যক এল পিৰ আছে নাম্বাৰ অফ প'ষ্ট টু বি ৰিটেইন পাৰ্মানেণ্টলি টিচিং ষ্টাফ ন হাজার ছশ পঁচপান্নটা পোস্ট রিটেনশন করা হয়েছে আর ইউপি স্কুলত দশ হাজার পাঁচশো তিপ্পান্নটা ঠিক তে ইউপিএস নাম্বার অফ পোস্ট টু বি রিটেইন পারেনেন্টলি নন টিচিং স্টাফ আছে ইউপি স্কুলত সতেরোশো আঠাইশটা টুটেল একৈছ হাজাৰ নশ ছয়ত্ৰিছটা ঠিক তেনেকুৱা ছেকেণ্ডেৰী ইডুকেশ্যনত আছে হাইস্কুলত বাৰ হাজাৰ পাঁচশ ছয়ত্ৰিছটা পোষ্ট ৰিটেইনশ্যন কৰা হৈছে পাৰমানেণ্টলি আৰু হায়াৰ ছেকেণ্ডেৰী স্কুলত পাঁচশ সাতত্ৰিছটা ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত পাঁচশ একৈছটা ট'টেল তেৰ হাজাৰ পাঁচশ চৌৰান্নব্বৈটা দিছ ন'টিফিকেশ্যন চেল কাম ইন টু ফ'ৰ্চ উইথ ইমিডিয়েট ইফেক্ট আৰু এই ন'টিফিকেশ্যনটো লগে লগে কাৰ্যকৰী কৰিবলৈ আদেশ দিয়া হৈছে এইটো আকৌ দহ জুন তাৰিখে ওলাইছে গতিকে এই বস্তুটো অতি সোনকালেই কাৰ্যকৰী হৈ যাব ইয়ে এটা মানে ভাল খবৰ কঢ়িয়াই আনিছে যে যিবিলাক বেঞ্চাৰী স্কুল আছে সেইবিলাকতো টিচাৰ বা কৰ্মচাৰী এজন ৰিটায়াৰ হোৱাৰ পিছত সেই পষ্টত আকৌ আন এজন শিক্ষক বা কৰ্মচাৰী নিযুক্ত হ'ব পাৰিব গতিকে এইটো অসমৰ না মানে যিসকল প্রার্থী আছে শিক্ষক বা কর্মচারী কাৰণে উপযুক্ত কারণে ভাল খবর যে পোস্টবাস হয়তো এনেকা পোস্টবাস যেতে খালি হব মানে পোস্টর সংখ্যা ভেকেন্ট পোস্টর সংখ্যা বাড়ি গতি এনেকুৱা ইনফরমেশনব আগলে আৰু পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্রাইব করে থব আর ভিডিঅটো ভাল লাগিলে দিব থ্যাংক ইউ